খিলঞ্জীয়া মহিলাক লৈ বিতৰ্কিত পোষ্ট কৰাৰ পাছতে আটক প্ৰাক্তন এ আই ডি এফ নেতা ছিদ্দিকুৰ ৰহমানক ঘটনাৰ পাছৰে পৰা পলাতক অৱস্থাত আছিল সিদ্দিকুৰক গ্ৰেপ্তাৰৰ দাবীৰে সৰব হৈছিল একাংশ মহিলা বটদ্ৰৱাৰ ৰামপুৰ সত্ৰৰ পৰা আটক কৰা হয় ছিদ্দিকুৰ ৰহমানকুৰ ৰহমানৰে আৰক্ষীৰ বৰ্তমান জেৰা অব্যাহত আছে খিলঞ্জীয়া যুৱতী মহিলাক এৰি যাবলৈ সেই স্থান এৰি যাবলৈ ভাবুকি প্ৰদান কৰাৰ গুৰুতৰ অভিযোগ উখাপন হৈছিল সমান্তৰালকৈ এটা পোষ্টক লৈ বিতৰ্কৰ সৃষ্টি হৈছিল এটা বিতৰ্কিত পোষ্টৰ পাছতে আটক কৰা হয় প্ৰাক্তন এ আই ডি এফ নেতা ছিদ্দিকুৰ ৰহমানক ঘটনাৰ পাছৰে পৰা পলাতক অৱস্থাত আছিল ছিদ্দিকুৰ সিদ্দিকুৰক গ্ৰেপ্তাৰৰ দাবীৰে সৰব হৈছিল একাংশ মহিলা ভট্টদ্ৰবাৰ ৰামপুৰ সত্ৰৰ পৰা আটক কৰা হয় বিতৰ্কিত ছিদিকুৰক চিদিকুৰ ৰহমানক বৰ্তমান আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে ইফালে খিলঞ্জীয়া যুৱতী মহিলাক মুকলি ভাবুকি প্ৰদান কৰিছিল প্ৰাক্তন এ আই ডি এফ নেতাজনে খিলঞ্জীয়া যুৱতী মহিলাক লৈ প্ৰাক্তন এ আই ডি এফ নেতা চিদিকুৰ ৰহমানে ভাবুকি ভৰা এই পষ্টটো দিছিল আৰু এই পষ্টটোৰে ধৃষ্টতা দেখুৱাইছিল বটদ্ৰবাৰ প্ৰাক্তন এ আই ডি এফ নেতাজনে সংখ্যালঘু অধ্যক্ষিত অঞ্চলত কৰ্মসূত্ৰে থকা অসমীয়া জীয়ৰী বোৱাৰী মহিলাক ভাবুকি দি এই ফেচবুক পষ্ট কৰিছিল সংখ্যালঘু অধ্যক্ষিত অঞ্চলত চাকৰি কৰা অসমীয়া যুৱতী মহিলাৰ লগত যদি কোনো ঘটনা সংঘটিত হয় তেন্তে উজনি অসমত ম্যাক অত্যাচাৰ কৰা ত্ৰিশটা সংগঠনৰ নেতাসকল দায়ী হব সেয়ে সংখ্যালঘু অঞ্চলৰ পৰা শীঘ্ৰেই খিলঞ্জীয়া যুৱতী মহিলাসকলক লৈ যাবলৈ ভাবুকি দিছিল ছিদ্দিকুৰ ৰহমানে সিদ্দিকুৰৰ বিতৰ্কিত ফেচবুক পোষ্টক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় চিদ্দিকুৰক গ্ৰেপ্তাৰৰ দাবী জনাইছিল নাৰী সমাজে যিটো কমেণ্ট ইয়াত মানে আমি কোনো ফিলিংছ কৰা নাই নাই হিন্দু নাই মুছলিম হিন্দু আৰু মুছলিমৰ মাজত আমাৰ গুড ৰিলেশ্যন কৈছোঁ তেওঁ আজি এইটো দি দুটা গ্ৰুপৰ মাজতে ডিভিশ্যন কৰিব বিচাৰিছে আৰু আপোনাৰ যিমান আমাৰ এয়া এৰিয়াত মানে বহুত দূৰৰ দূৰৰ পৰা উজনি আপাৰ লোৱাৰ চবৰ পৰা আহি মানুহে ইয়াতে মানে কৰ্মৰ ক্ষেত্ৰত চাকৰি বাকৰি কৰি আছা তেওঁ এইটো মন্তব্য দিব নালাগিছিলে এইটো হিচাপে আৰু আমি সঁচাকৈ এইটো শুনি বহুত বেয়া লাগিছে আৰু তেওঁক অতি সোনকালে মানে মই ৰিকুৱেষ্ট কৰিছোঁ তেওঁক ইমিডিয়েট এৰেষ্ট কৰক চৰকাৰলৈ এটাই দাবী জনাম কাৰণ তেওঁ যিহেতু সেনে মন্তব্য কৰিছে আৰু তেওঁ জেদত পৰি হয়তো তেনেধৰণৰ কাম কৰিও পেলাব পাৰে গতিকে চৰকাৰলৈ এটাই অনুৰোধ যে তেওঁলোকে আমাৰ যি কৰ্মৰত সংখ্যালঘু এলেকাত যি আমাৰ কৰ্মৰত মহিলা আছে তেওঁলোকক সুৰক্ষা প্ৰদান কৰক আৰু এওঁৰ ওপৰত যি শ্ৰীতিগুৰু ৰহমান তেওঁৰ ওপৰত কঠোৰ ব্য়ৱস্থা গ্ৰহণ কৰক কাৰণ তেওঁ যি মন্তব্য দিছে এয়া আচলতে সমাজৰ বাবে এক সুস্থিৰ পৰিস্থিতি সৃষ্টি নকৰিব যিহেতু আমি অসমত প্ৰথমৰ পৰাই হিন্দু মুছলিম হওক বা প্ৰত্যেকটো সম্প্ৰদায়ৰ মানুহ একেলগে বাস কৰিছো ভাতৃ ভাতৃত্ব বোধেৰে বাস কৰি আহিছো আমি একেলগে ভাতৃত্ব বোধেৰে বাস বাস কৰি যাম আৰু যাতে তেনে ধৰণৰ মন্তব্য এনেধৰণৰ বিষবাস্প বিয়পোৱা কোনো ব্য়ক্তি এওঁক দেখি যাতে দ্বিতীয় জন সৃষ্টি নহয় সেইবাবে আৰক্ষী প্ৰশাসনে এওঁৰ ওপৰত কঠোৰ দায়িত্ব দায়িত্ব গ্ৰহণ কৰিব লাগে সিদ্দিকুৰ ৰহমানৰ এই ভাবুকিৰ সত্যতা বৃহস্পতিবাৰে বিধানসভাত দাঙি ধৰিছিল মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে ৰমাকান্ত দেউৰীয়ে কৈছিল কিদৰে সন্দেহযুক্ত বাংলাদেশী মিয়াৰ নিৰ্যাতন উৎপীড়নৰ বলি হয় হিন্দু খিলঞ্জীয়া শিক্ষয়িত্ৰীসকল মোৰ সমষ্টিত মোৰ জিলাত জীয়াৰী বোৱাৰী যিসকলে শিক্ষকতা কৈ আছে সেইসকল আজি নিৰাপত্তা নাইকিয়া হৈছে মৰিগাঁও জিলাত বাংলাদেশী মূল ম্যাসকলৰ পৰা আজি সৃষ্টি হৈছে এই বস্তুটো যেতিয়া শিক্ষক নিযুক্তি দিছিল সেই স্কুলসমূহত যাওঁতে শিক্ষয়ত্ৰীসকলক টানি লৈ যায় ঘৰলৈ আমাৰ লগত পিয়াহ সোমাবিলাক আপুনি

যিমান শিক্ষক শিক্ষা আছে শিক্ষক দিব নালাগে সত্য কথাটো কৈছো আপোনাক মন্ত্ৰী থাকে সিদ্ধাৰ্থ ভট্টাচাৰ্য

উল্লেখ কৰা হৈছিল উখাপন কৰা হৈছিল আৰু সেই কথাই প্ৰমাণিত হ'ল এইজন বিতৰ্কিত সিদিকুৰ ৰহমান চিদ্দিকুৰ ৰহমানৰ এটা বিতৰ্কিত পোষ্টেৰে যি ধৃষ্টতা প্ৰদৰ্শন কৰিলে ছ'চিয়েল মিডিয়াত আৰু তাক লৈ জাঙুৰ খাই উঠিছে বিভিন্ন দল সংগঠন সৰ্বত্ৰ এতিয়া প্ৰতিক্ৰিয়া নাৰী সমাজে কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবী উখাপন কৰিছে এইজন বিতৰ্কিত প্ৰাক্তন এ আই ডি এফ নেতা ছিদ্দিকুৰ ৰহমানক এই মুহূৰ্তত দুগৰাকীকৈ সতীৰ্থ সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ আমি নগাঁৱৰ পৰা জ্যেষ্ঠ সাংবাদিক নিলোৎপল বৰা আছে লগতে মুজাম্মিল হক আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত নীলোৎপল ঢিংকাণ্ড মৎস্য জেহাদৰ যি বিতৰ্ক আৰু সেই বিতৰ্কক চেৰ পেলাই এনেকুৱা ধৰণৰ এটা ধৃষ্টতা প্ৰদৰ্শন কৰিলে এইজন বিতৰ্কিত নেতাই এতিয়া আটক কৰাৰ খবৰ আহিছে আৰু শেহতীয়াকৈ আৰু কি কি খবৰ আছে আপোনাৰ হাতত নিশ্চয় জয়ন্ত চিদিকুৰ যিজন ব্যক্তিয়ে যিজন এ আই ডি এফৰ প্ৰাক্তন নেতা যিগৰাকীয়ে এনেধৰণৰ মন্তব্য কৰিছিল যি মন্তব্যৰ জৰিয়তে সমগ্ৰ অসমতে পুনৰ কিন্তু এক অশান্তিকৰ পৰিৱেশৰ সৃষ্টি কৰাৰ যি চেষ্টা চলিছিল আৰু সেই সেইগৰাকী ব্যক্তিক যোৱাকালি আটক কৰিছিলে নগাঁও আৰক্ষীয়ে ঢিং আৰক্ষীয়ে ৰামপুৰ সত্ৰৰ পৰা আটক কৰাৰ পিছত নিশা নগাঁৱৰ যি অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পাৰ্থপতিম শইকীয়াই প্ৰায় তিনি ঘণ্টা সময় জেৰা চলাইছে ইডিকুৰক আৰু লগতে নগাঁও আৰক্ষীয়ে জেৰা চলাই আছে ইয়াৰ অন্তৰালত কিবা ষড়যন্ত্ৰ আছে নেকি এই বিষয়সমূহ তদন্ত কৰা হৈছে কিন্তু জয়ন্ত মই এইখিনি এটা কথা ক'ব লাগিব যে বিগত কংগ্ৰেছ চৰকাৰৰ কাৰ্যকালত যেতিয়া প্ৰথম টেট তেটত যেতিয়া ই বিভিন্ন শিক্ষয়িত্ৰীসকলক যেতিয়া তেওঁলোকক নিযুক্তি দিয়া হৈছিলে তেতিয়া সেই সময়ছোৱাত আমি সেই সময়ত সাংবাদিকতা কৰাৰ সময়ত কিন্তু ৰমাকাটৰ দৌৰি যিখিনি কথা আজি তেওঁ বিধানসভাত কৈছে সেই কথাখিনি কিন্তু সত্যতা নথকা নহয় কাৰণ আমি যেতিয়া সেই সময়ত সাংবাদিকতা কৰোঁ তেতিয়া কিন্তু আমি দেখিছিলোঁ এনেধৰণৰ সংখ্যালঘু অধ্যুষিত অঞ্চলত একাংশ দুষ্ট লোকে কিন্তু সেইসকল যি উজনিৰ যিসকল জীয়াৰী বোৱাৰী আছিল তেওঁলোকক কিন্তু বিভিন্ন ধৰণে কিন্তু তেওঁলোকক ভয় ভাবুকি পাইছিল নিশ্চয় নিশ্চয় ঘটনা সংঘটিত হৈছে আৰু কেইবাগৰাকীও শিক্ষয়িত্ৰী নিৰ্যাতন কৰা হৈছিলে সেয়া বাতৰি অসমৰ সম্প্ৰচাৰিত হৈছিল সেই সময়ত এনেকুৱা এটা কথা হৈছিল যে নগাঁও মৰিগাঁও বৰপেটা এইসমূহ অঞ্চলত কিন্তু বা এইসমূহ অঞ্চলৰ পৰা ট্ৰেন্সফাৰ বিচাৰিছিলে বদলি বিচাৰিছিলে বদলি বিচাৰি শিক্ষামন্ত্ৰী গৈছিলে আৰু সেইসমূহ ঘটনাৰ বাবে বহু শিক্ষয়িত্ৰী ইয়াৰ পৰা লৈ যোৱা হৈছিলে কিন্তু সেয়া হৈছে একাংশ দুষ্ট প্ৰকৃতি লোকে তেনেধৰণৰ কৰিছিলে সংখ্যালঘু উদ্যোগত অঞ্চলত কিন্তু চিডিকুৰে যিধৰণৰ কথা ক'লে চিডিকুৰে যে ক'লে যে উজনি অসমৰ জীয়াৰী বোৱাৰীক জীয়াৰী বোৱাৰীয়ে পৰিণীয়াম ভুগিব লাগিব বা এনেধৰণৰ যি এক ভাবুকি দিলে সেই ভাবুকিৰ সুযোগ কিন্তু একাংশ দুষ্টলৈকে গ্ৰহণ কৰিব এনেধৰণৰ কথা বতৰাসমূহ সুযোগ একাংশ দুষ্টলৈকে গ্ৰহণ কৰিব কৰি হয়তো এতিয়াও যিসকলে চাকৰি কৰি আছে তেওঁলোকক তেওঁলোকক ক্ষতি কৰাৰ চেষ্টা কৰিব গতিকে এনেধৰণৰ যিসমূহ ব্যক্তি আছে যিসমূহে অসমৰ হিন্দু মুছলমানৰ সম্প্ৰীতিৰ মাজত যি জুই জ্বলোৱাৰ চেষ্টা কৰিছে অসমৰ যি উজনি অসমবাসীক পুনৰ ভাবুকি প্ৰদান কৰিছে অসমীয়া খিলঞ্জীয়াক যি পুনৰ ভাবুকি প্ৰদান কৰিছে তেনে ব্যক্তিৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ব লাগে আৰু তেনে ব্যক্তিৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা চৰকাৰে লৈছে যোৱাকালি ৰামপুৰ সত্ৰৰ পৰা আটক কৰিছে বৰ্তমান তিনি ঘণ্টা সময় যি অতিৰিক্ত আৰক্ষী লোকে জেৰা কৰিছে আৰু আৰক্ষীয়েও জেৰা কৰি আছে আজি গম পোৱা যাব আৰক্ষী কি প্ৰকাৰ তদন্তত কি আছে ইয়াৰ ইয়াৰ দল কি ফড়য নিহিত হৈ আছে কিন্তু চিডিকুড়ক গ্ৰেপ্তাৰ কৰাৰ বাতৰিয়ে কিন্তু কিছু খুব প্ৰশমিত কৰিছে কাৰণ যিহেতু যোৱাকালি কিন্তু চিডিকুড়ক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ দাবীত কিন্তু সকলোৱে জনাইছিলে আৰু চিডিগুৰা পলায়ন কৰি থকাৰ পিছত ৰামপুৰ সত্ৰৰ পৰা কিন্তু আৰক্ষী গুম সূত্ৰে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে নিলোৎপাল সংযুক্ত হৈ থাকক মুজামিল আছে আমাৰ সৈতে মুজামিল এই মুহূৰ্তত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাৰণ ঢিং কাণ্ড চাঞ্চল্য অব্যাহত আছে দুই অপৰাধী এতিয়াও মুকলি আকাশৰ তলত আৰু তাৰ পিছত এনেকুৱা ধৰণৰ এটা বিতৰ্কিত পোষ্ট সংখ্যালঘু অঞ্চলত যিসকল মহিলা যুৱতী আছে হয় জয়ন্ত এই চিদিকুৰ ৰহমান নামৰ এ আৰ ডি এফৰ প্ৰাক্তন পঞ্চায়ত সভাপতিজনে যি বিতৰ্কিতমূলক পষ্ট দিছিলে যোৱাকালি যে উজনি অসমৰ মিয়া শ্ৰমিকসকলক তাৰ পৰা খেদি পঠোৱাৰ খে খেদি পঠোৱাক উল্লেখ কৰি পেলাই পষ্টটোত উল্লেখ কৰি পেলাই তেওঁ লিখিছিলে যে ইয়াত কৰ্মৰত হৈ থকা অৰ্থাৎ সংখ্যালঘু অধ্যুষিত অঞ্চলত কৰ্মৰত হৈ থকা শিক্ষক শিক্ষক শিক্ষয়িত্ৰীসকলৰ কিবা হ'লে তাৰ পৰিণাম সেই ত্ৰিছটা জাতীয় সংগঠনে ভুগিব লাগিব বুলি যি এক বিতৰ্কিতমূলক মন্তব্য কৰিছিলে তাৰপিছতে কিন্তু জাঙুৰ খাই উঠিছিলে এই অঞ্চলৰ মহিলাসকল মহিলা সমাজৰ লগতে সংখ্যালঘুসকলেও জাঙুৰ খাই উঠিছিলে যিহেতু ইয়াত মাছক লৈ পেলাই যি বিতৰ্কৰ সূচনা হৈছিলে সেই বিতৰ্কৰ কিছু পৰিমানে হলেও এইটো প্ৰশ্ন হোৱাৰ সময়তে তেওঁ যিটো এই বিতৰ্ক মন্তব্য কৰিছে আৰু এই মন্তব্যক লৈ পেলাই সমগ্ৰ অসমতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে আৰু যাৰ পিছত আৰক্ষীয়ে তেওঁক আটক কৰে ৰামপুৰ সত্ৰত তেওঁ পলাই আছিলে আৰু পলাই থকা অৱস্থাত তেওঁক আটক কৰি পেলাই তেওঁক সোধপোচ অব্যাহত ৰাখিছে এতিয়া জয়ন্ত কথাটো হৈছে যে ছিদিকোৰৰ নিচিনা মানসিকতা থকা ব্যক্তিৰ কাৰণেই ইয়াত যিটো এই সংখ্যালঘু অদ্যহত অধ্যয়িত অঞ্চলত কৰ্মৰত হৈ থকা যিসকল টেট শিক্ষয়িত্ৰী আছে তেওঁলোকে ভয় সংখ্যাত ভুগিব লগা হৈছে আৰু এনেকুৱা মানসিকতা ব্যক্তিসকলক কঠোৰতকৈ কঠোৰতম ব্যৱস্থা নিৰাপত্তাৰ ক্ষেত্ৰত কিবা বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে এই মুহূৰ্তত আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা এইখিনি মুহূৰ্তত আৰক্ষীয়ে যিহেতু তেওঁক আটক কৰিছে আৰু আটক কৰাৰ পিছত গোটেই এই অঞ্চলত সংঘ সংখ্যালঘু অদ্ভুত অঞ্চলত আৰক্ষীয়ে ফ্লেগমাৰ্চ অব্যাহত ৰাখিছে এইটো ঢিং কাণ্ড আৰু বৰদোৱা কাণ্ডৰ পিছৰ পৰা এইটো অব্যাহত আছিলে আৰু বৰ্তমানেও হয়তো অব্যাহত আছে আৰু এই ক্ষেত্ৰত দেখা গৈছে যে চিটিকুড়ক আটক কৰাৰ পিছত এই অঞ্চলটোত থকা মানুহৰ যিটো খুব আছিলে খুব কিছু পৰিমাণে হ'লেও হ্ৰাস পাইছে জয়ন্ত ধন্যবাদ মুজাম্মিল এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ নেলুৎপল এইখিনি মুহূৰ্তত যিটো প্ৰসংগ বাৰে বাৰে মুখ্যমন্ত্ৰী উখাপন কৰি আহিছে যে এতিয়া এনে কিছুমান অঞ্চল আছে য'ত এতিয়া খিলঞ্জীয়া সংখ্যালঘুত পৰিণত হৈছে গতিকে সেই স্থানসমূহত নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে চৰকাৰ প্ৰশাসনৰ নিশ্চয় নিশ্চয় নিৰাপত্তাৰ ক্ষেত্ৰত গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে মই এটা প্ৰসংগ কৰি এটা কথা ঘটনাৰ কথা উল্লেখ কৰিব বিচাৰোঁ আজিৰ পৰা প্ৰায় আঠ দহ বছৰ আগতে এগৰাকী মই টেট শিক্ষয়িত্ৰীক আমি আমি এতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ প্ৰথম আশা প্ৰায় সাত বছৰ আগতে সেই যেতিয়া টেট শিক্ষয়িত্ৰীগৰাকীয়ে শংকৰনগৰৰ ওচৰত হোজাই শংকৰনগৰৰ ওচৰত এটা কৰ্মৰত হৈ আছিলে শংকৰনগৰৰ ওচৰত এটা সংখ্যালঘু অধ্যক্ষ অঞ্চলত তেওঁ সদায় বি বিদ্যালয়লৈ যাওঁতে সদায় দুই তিনিগৰাকী যি সংখ্যালঘু অধ্যুষিত অঞ্চলত দুষ্ট লোকে তেওঁক অপহৰণ কৰাৰ চেষ্টা কৰে তেওঁ বাৰে বাৰে শিক্ষামন্ত্ৰী ওচৰলৈ সেই সময়ত গৈছিলে তেওঁ যি মুখ যেতিয়া তেতিয়া পূৰ্বৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ওচৰলৈ গৈছিলে আৰু সৰ্বশেষত তেওঁ ইয়াৰ পৰা ডিব্ৰুগড়লৈ তেওঁ বদলি হৈ পেলাই গৈছিলে তেনে অসংখ্য অলেখ উদাহৰণ ইয়াত বৰ্তমান নগাঁৱত আছে নগাঁৱৰ যি চামগুৰি ভিতৰুৱা অঞ্চল নগাঁৱৰ জুৰিয়াৰ ভিতৰুৱা অঞ্চল এইসমূহ অঞ্চলত একাংশ দুষ্ট লোকে কিন্তু এনেধৰণৰ তে শিক্ষয়িত্ৰীসকলক কিন্তু বাৰে বাৰে কিন্তু দিগদাৰী কৰাৰ চেষ্টা কৰে বিভিন্ন ধৰণে অশান্তি কৰাৰ আৰু সেই সময়ত চিডিকুৰে যি মন্তব্য দিছে আৰু মন্তব্য দিয়াৰ পিছত এনেধৰণৰ দুষ্ট লোকসমূহ উৎসাহিত হ'ব দ্বিতীয় কথা আপুনি যিটো কথা কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে যি কৈছে যে সংখ্যালঘু অধ্যুষিত অঞ্চলত যি বৰ্তমান এনেকুৱা এনেকুৱা অঞ্চল আছে যিসমূহ অসমীয়া সংখ্যালঘুত পৰিণত হৈছে বেলেগ নালাগে নগাঁও জিলাই তাই এক উদাহৰণ নগাঁও জিলাই বৰ্তমান নগাঁও জিলাতে আমাৰ অসমীয়া লোক সংখ্যালঘুত পৰিণত হৈছে চিডিকুৰ হওক যিসকলে কিন্তু বাৰম্বাৰ চেষ্টা কৰি আছে যে এৰ যি এইকেইটা সম্প্ৰদায়ৰ কৰাৰ কুচক্ৰান্ত ৰচনা কৰি আছে এইসকলক কঠোৰ হাতেৰে দমন কৰা হওক বা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হওক সেয়াই দাবী এই মুহূৰ্তত সৰ্বত্ৰে উত্থাপন হৈছে নেলোৎপল আৰু মুজাম্বিল ধন্যবাদ জ্ঞাপন কৰিছো